আৰু এই পৰম্পৰা কিন্তু আজি তাৰিখতো প্ৰতিটো গ্ৰামাঞ্চলত সহা গ্ৰামাঞ্চলত কিন্তু আজিও ৰক্ষা কৰি আছে গাঁৱৰ মহিলাসকলে আৰু গাভৰু বিহুক ঠাই ভেদে যিহেতু জেং বিহু বুলি কোৱা হয় আৰু এই বিহু মুকলি পথাৰৰ মাজত আহত গছৰ তলত বা বৰগছৰ তলত হাবিৰ মাজত মহিলাসকলে পৰিৱেশন কৰে অন্যতম এটা গুৰুত্বপূৰ্ণ পৰম্পৰা আৰু এই পৰম্পৰা মই দেখুৱাইছোঁ টিয়কৰ পৰা এয়া হৈছে আজিৰ অন্যতম সাত বিহুৰ অন্যতম হিচাপে বিবেচিত গাভৰু বিহুৰ দৃশ্য এয়া টিয়কৰ নাৰেং পাচনি গাঁৱৰ মহিলাসকলে এই এনেধৰণে পথাৰৰ মাজত প্ৰতীকী ৰূপত এডাল জেংকুটি ইয়াৰ তেখেতসকলে ইয়াতে গাভৰু বিহুৰ তেওঁলোকে পৰিৱেশন কৰিছে আৰু এটা বিশ্বাস আছে লোকবিশ্বাস আছে যে মহিলাসকলে অসমীয়া সমাজৰ মহিলাসকলে বিহুৰ কেইটা দিনত অত্যন্ত ব্যস্ত হৈ থাকে তেওঁলোকে আলহী শুশ্ৰূষাৰ পৰা আৰম্ভ কৰি জ্যেষ্ঠজনক সেৱা ধৰালৈকে বিভিন্ন কামত ব্যস্ত হৈ থাকে আৰু তাৰপিছত সকলোৱে মিলি বিয়লি বেলা সন্ধিয়া বেলিকা আহত গছৰ তললৈ বা হাবিৰ মাজলৈ গৈ তেওঁলোকে এডাল পথৰ মাজত এডাল জেং দি তাৰপিছত সকলো মহিলাই একেলগে এনেধৰণে এই গাভৰু বিহু উদযাপন কৰে এই দৃশ্য দেখুৱাইছোঁ মই পোনে পোনে সেই দৃশ্যাংশ দেখুৱাইছোঁ ইয়াতে কোনো ধৰণৰ ঢোল তালৰ ব্যৱহাৰ নহয় হাতে হাতে টকা লৈ আৰু একোডালকৈ গগনা লৈ তেখেতসকলে এই বিহু মাৰে আৰু তাত বিভিন্ন ধৰণৰ যিসমূহ পুৰণি বিহুনাম চিৰসেউজ বিহুনাম সেই বিহুনামসমূহৰে তেখেতসকলে আচলতে আনন্দ স্ফূৰ্তি কৰে আৰু মই পোনে পোনে সেই বিহুৰ মাজলৈ লৈ যাম আৰু তাৰ মাজতে কিন্তু তেখেতসকলে এই যি পৰম্পৰা ৰক্ষা কৰি আহিছে সেইখিনিও কিছু জানিবলৈ চেষ্টা কৰিম মই ইয়াতে যিহেতু মহিলাসকল আছে মই প্ৰথমতে আপোনাৰ ওচৰলৈকে আহিছোঁ খুব সুন্দৰভাৱে আজি আপোনালোকে ইয়াতে অকণমান এইফালে ঘূৰি দিলে সুবিধা হ'ব খুব সুন্দৰকৈ গাভৰু বিহুৰ পৰম্পৰা ৰক্ষা কৰিছে আজি বিহু মাৰি আছে কেনেকুৱা এই প্ৰত্যেক বছৰে হয় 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 প্ৰত্যেক বছৰে হয় এইটো এটা সুন্দৰ অনুভৱ বছৰেকৰ ৰঙালী বিহুটোত আজি গাভৰু বিহু বুলি কয় আমি গাঁৱৰ গাভৰুবিলাক আজি যিখিনি গাভৰু বিয়া হৈ গ'ল সেইখিনি ধৰি লওক আহিছে আজি আমাৰ ঘৰলৈ আৰু যিখিনি ধৰি লওক আমাৰ ইয়াত আছে গোটেইখিনি লগ হৈ যিটো মানে আনন্দ ফূৰ্তি দিন সেই দিনটোকে আমি আজি এনেকৈ পালন কৰোঁ প্ৰতি বছৰে বহুত ভাল লাগে খুব সুন্দৰ এই কেনেকুৱা এই আজিৰ দিনটোলৈ খুব আগ্ৰহেৰে বাট চাই থকা হয় খুব আগ্ৰহেৰে বাট চাই থকা হয় আচলতে আমি মুকলিকা ইয়াত যিহেতু বিহু মাৰিবলৈ পাওঁ আচলতে পুৰুষসকল ইয়াত কোনো ইয়াত জড়িত নাথাকে সেইকাৰণে মুকলিকৈ কথা বতৰা আলোচনা কৰা হয় মহিলাসকলৰ মাজত বিভিন্ন থাকেই ন কথা বতৰা সেইকাৰণে গোপনৰ কিছুমান কথা আলোচনা কৰা হয় দিয়কচোন সেইকাৰণে চব মানে আৱলি বাৱলি গোটেইখিনি মানে একদম ফূৰ্তা ক'ব নহয় আচলতে গাভৰু বিহুৰ তাৎপৰ্য সেইটো ইয়াতে পুৰুষৰ প্ৰৱেশ নিষেধ হয়নে ইয়াতে পুৰুষৰ প্ৰৱেশ নিষেধ হয়তো বিভিন্নজনী বিভিন্ন কথা লগৰ লগত পাতিবলগীয়া হয় ন সেইকাৰণে মানে পুৰুষক মানে নকয় মানে কিছুমান কথা সেইকাৰণে মহিলাখিনিয়ে মানে পাতে কথা কিছুমান সেইকাৰণে ইয়াত প্ৰৱেশ নিষেধ পুৰুষক মানে নিষেধ কৰি দিয়া হয় ইয়াতে আৰু গোটেই পুৰণি বিহু নামখিনি ইয়াতে গোৱা হয় খুব ভাল লাগে ভাল লাগে ভাল লাগে যোনে মানে যি জানে তাকে মানে ইয়াত পাতি মেলি গোৱা হয় ইজনীয়ে কিবা এটা গালে সিজনীয়ে কিবা নাম এযোৰা গালে তেনেকৈ আৰু গোৱা হয় আৰু আনন্দত মানে নিজে নিজে মুখৰ পৰা ওলাই যায় ইয়াতে আৰু আনন্দত যিহেতু গোৱা হয় সকলোৱে সেইকাৰণে নিজে নিজে ওলাই যায় মুখৰ পৰা গান নাম আৰু বিহু নাম ধন্যবাদ জনাইছোঁ যিহেতু মই অকণমান সময়ৰ কাৰণে মই নিউজ 18ৰ দৰ্শকক মই এই বিহুৰ মাজলৈ লৈ যাব বিচাৰিছোঁ যিহেতু ইয়াতে বিভিন্ন জাত জাত বিহু নাম জুৰিছে আৰু তাৰ সমান্তৰালভাৱে সকলো মহিলাই এনেধৰণে বিহু নাচত ব্যস্ত হৈ পৰা পৰিলক্ষিত হৈছে মই তাৰ মাজলৈ লৈ যাব বিচাৰিছোঁ
ไปบ้าง